ঠান্ডা ব্লগটো সন্ধিয়া স্টার্ট কৰিছো এতিয়া 6টা বাজিব ৰৈছে এটা বার ঘৰত গৈ আছো আমি গোটেইকেইটা চাই থাকিম ভিডিওটো আজি আৰু আমি কত যাব আজি সংগীতা আজি আমি যাম নলবাৰী আমি এনেকৈ ঘূৰিয়ে আছো ন পৰখি খানা আৰু আজি আৰু খানা বুলিয়ে ক'ব পাৰি আজি বাইদেউৰ ঘৰত হেল্ল' এভৰিওৱান ৱেলকাম বেক টু মাই চেনেল আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ দেখাই আছোঁ পূৰা চাই আছোঁ আপোনালোকে মই বাৰ ঘৰৰ পৰা সকলোখিনি দেখাই আছোঁ আৰু বাৰ ঘৰত আমি আজি গৈছোঁ গোটেইকেইজনে তাৰপিছতে ভাইটিহঁতো আহি গ'ল আৰু চানডে কাৰণে ফুৰিব আহিছিল আৰু গোটেইকেইটাকে লগ পালোঁ বহুত বেছি ভাল লাগিল পূৰা এতিয়া কথা বতৰা খোৱা লোৱা সকলোখিনি চলি আছে ভাইটিহঁতো আছে তো সেইখিনি দেখাই আছোঁ আৰু আজি শেষত এটা খুব ধুনীয়া ৰেচিপি ভেজিটেৰিয়ানসকলৰ কাৰণে খুব ধুনীয়া ঠাণ্ডাৰ দিনত খাব পৰা তো শ্বেয়াৰ কৰিছোঁ তো ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈ চাব বাইদেউ জেঠিমা ৰেডি আৰু আমাৰ খানা মনে আছে সংগীতা আজি তো কোনে বনাই খুৱাব খা ৰন্ধাৰ কাৰণে মৰমৰ ভণ্টি আৰু মই কি কৰিম মই ভিডিঅ' কৰি থাকিম মই ভিডিঅ' কৰি থাকিম সংগীতা তই ভাত বনাই থাক মোৰ কি হাৰা হাতখন ভাল হ'ব বুলি কৈ মোৰ হাতখন ভালেই হোৱা নাই জানানা মই মস্ত বি হাতখন বনাব নোৱাৰো দুখে লাগে মই নোৱাৰো দে কৰিবা আকৌ দে তই ভাল দেই সংগীতা বহুত ভাল তাই আমাৰ মৰমৰ ভণ্টি যি আৰু এইফালে জেঠি বহি চাই আছে আমাক আমি কি কৰি আছোঁ মোৰ হাতখন মস্ত বি ৰাইজ মই সেইকাৰণে একো বনোৱা নাই মই একো কৰিব নোৱাৰোঁ মই আৰাম খালি ভিডিঅ' কৰিব পাৰোঁ কিন্তু হাতখনেদি বাকী মই একো কৰিব নোৱাৰোঁ আৰু খাব পাৰোঁ আৰু এই কামৰ কি মৰম লগাই আহিছে ধুনু ধুনু লগাই আহিছে একদম ৰঙা কৌটত মাৰি ব্লেজাৰ চেজাৰ মাৰি বাবা
আৰু এইফালে ইয়াতে পুৰা গেম খেলি আছে আৰু অলপ পিছতে একদম ফুটবল খেল আৰম্ভ হৈ যাব ইমান ৰাতি মানে একদম পুৰা খেলিছে আৰু তোৰ একদম হিমা নাই সেইকাৰণে ও মামুক মাৰি আছে ইমান বেছি উৎপাত তই এতিয়া ভাত খুৱাই লওঁ পটাপট 9টা বাজিছে ইহঁতক শান্তিত খুৱাই মেলি তেতিয়া আমি খাব পাৰিম ইমান বেছি উৎপাত এই ৰাতি ফুটবল খেলি আছে খাব এইফালে বাও খুৱাই আছে মই খুৱাই লওঁ তাক আৰু তাই কথা পাতি আছে জেঠীৰ লগত আৰু আজিৰ ভিডিঅ'টো বাৰ ঘৰৰ পৰা দেখাই আছোঁ আগতে দেখাইছোঁ বাৰ ঘৰৰ পৰা তো আজিও দেখাই আছোঁ তো চাই থাকক আজি বাৰ তাতে পুৰা এনজয় পুৰা একদম সংগীত আহিল আৰু ভাইটি লগত দেখা যাওঁ আপোনালোকক তো এতিয়া লগ পাই লগ তাৰপিছত আকৌ লগ পাই আছোঁ মোৰ পাৰ্টি এইফালে আৰু এইফালে পুৰা আমাৰ কথা বতৰা চলি আছে আৰু ইয়াৰ পিছত আৰু বাৰ ঘৰৰ পৰা অহাৰ পিছত আৰু ভিডিঅ'টো মই আপোনালোকৰ লগত এটা ৰেচিপি শ্বেয়াৰ কৰিছোঁ আৰু ৰেচিপিটো একচুৱেলি কাৰ হয় সম্পূৰ্ণকৈ ভিডিঅ'টো শেষ কৰিছিলে আপোনালোকে গম পাব তো চাই থওক ভিডিঅ'টো তই বিন্দু খাই দিয়ক একবাৰ মোৰ ভিডিঅ'ত ইমান খাই চাই নাই দেখোন আজি বিন্দুৱে মাতলা খানা খাবা বনালোঁ কিন্তু আমি ন সংগীতা বনালোঁ আমি ওপৰতে খাব আহিছোঁ এতিয়া নিজে বনাব বাহিৰতে খানা বনায় আপোনালোকে দেৰি কৰি আছে অ' আমাৰতো কওক গেল খাব বহিছে ৰাইজে ময়ো বহি লওঁ তো খাই মেলি যাব লাগে আৰু আৰু নেক্সট দেখা পাব আৰু তো এতিয়া খাই আছো আৰু বহুত বেছি টেষ্টি হৈছিল চিকেন আৰু পুৰা মাজতে মানে কেৰাহী চেৰাহী লৈ আমি খাবলৈ বহিছোঁ মানে বহুত বেছি টেষ্টি হৈছিল খানা চিকেনটো বহুত বেছি ভাল লাগিছিল খাই আৰু ইয়াৰ পিছতে আপোনালোকলৈ আগবঢ়াইছোঁ মই ৰেচিপিটো আৰু ৰেচিপিটো একচুৱেলি হ'ল মাছৰুমৰ ৰেচিপি আৰু বনাইছে ভণ্টিয়ে হিমাই তো চাই থাকক আপোনালোকে ভিডিঅ'টো আৰু এয়া এতিয়া বিদায় লোৱা মুহূৰ্ত পুৰা ৰাতি এতিয়া 10:30 বাজি গৈছে আৰু ফটো উঠা চলি আছে এইবোৰ আৰু এইবোৰ বাহঁতৰ ঘৰৰ কিছুমান পাচলি বাহঁতে যে খেতি চেতি কৰে এইবোৰ তো দি পঠাইছে তো এইখিনিয়ে আৰু দেখাই আছোঁ আৰু এতিয়া আহিছোঁ ৰেচিপিটোৰ সৈতে হয় নমস্কাৰ বন্ধুসকল আজি হিমা বা আৰু মই এটা বিশেষ বস্তু বনোৱাৰ কাৰণে ৰেডি হৈছোঁ এটা ৰেচিপি মাছৰুমৰ ৰেচিপি তাই এইখিনি মাছৰুম আমি দুটাই বাহিৰত গৈ লৈ আহিছিলোঁ বাটন মাছৰুম তো গোটেইখিনি তাই যোগাৰ কৰি লৈছে এতিয়া এইবিলাক মছলা মটৰ মছলা গোটেইবিলাক নিদিয়ে বাৰু ইয়াতে বিলাহী আছে পিঁয়াজ আদা নহৰু আছে ক্ৰীম তাৰপিছত ক্ৰীমখিনি আকৌ তাই ঘৰৰ পৰা ওলাই লৈছে ঘৰতে কেৰাহী এতিয়া আৰম্ভ কৰিব ধুনীয়াকৈ ইয়াতে আছে মছলা ফাৰ্ষ্ট জিৰা এচামুচ মাছৰুমটো খাব লাগে একচুৱেলি আমি দুটা ভেজিটেৰিয়ান হয়তো প্ৰটিনৰ কাৰণে এটা গুড চ'ৰ্চ হয় প্ৰটিনৰ হয়নে ইয়েছ তাইও খাই ভাল পায় মাছৰুম ময়ো খাই ভাল পাওঁ পিঁয়াজখিনি অকণমান ৰঙা হোৱালৈ ভাজিব লাগে মই নাজানো বাৰু তাই কুকিঙৰ বহুতখিনি নলেজ আছে বহুত বস্তু বনাব জানে ৰেচিপি বহুত মোক খুৱাই থাকে কেতিয়াবা সেইটো কাৰণে নিজকে লাগি বুলিও ভাবোঁ বাৰু ইমান ধুনীয়া খানা বনাই খুৱাই থকা বা এজনী ভগৱানে দিছে মোক মাজে মাজে গালিও দি থাকে বাৰু মোক গালিটো কি আৰু এনেই মৰমত গালি একদম মিছা কথা মৰমত গালি নহয় গালি দিয়ে
পর আদা নহরু খিনি দি আদা নহরু রঙাকে ভাজি লওয়ার পর আদা নহরু খিনি এটা দেখি বলে বেশ আপনারা পেঁয়াজ তো ভালো ভালো রঙা আছে This is final look mushroom mold ekdam easy recipe hokole banabo para এয়া মাছৰুমৰ ৰেচিপিটো আপোনাৰ লগত শ্বেয়াৰ কৰিলোঁ হিমাই বনোৱা তাই ভেজিটেৰিয়ান হয় যিহেতুকে আৰু খুব ধুনীয়া ভেজিটেৰিয়ান কিছুমান বনাই থাকে তো আজি তাই বনোৱা মাছৰুমৰ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু কেনেকুৱা পালে কমেণ্ট কৰি জনাব লগতে এখন একদম ঠাণ্ডাৰ দিনত এয়া উইণ্টাৰ থালি এখন শ্বেয়াৰ কৰিছোঁ এয়া আমাৰ ভাল লাগিলে ৰেচিপিটো ভাল লাগিলে তেনেহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব লগ পাই আছোঁ আন এটি ভিডিঅ'ৰ সৈতে তো আজিলৈ বাই বাই